ইশান নিউজৰ দৰ্শকসকলক পুনৰবাৰ মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। চাৰি বছৰৰ তলৰ শিশুৱেও পৰিধান কৰিব লাগিব হেলমেট, এই মুহূৰ্তৰ এটা জৰুৰী খবৰ ইশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাবলৈ চেষ্টা কৰিম। মটৰ চাইকেলত চাৰি বছৰৰ তলৰ শিশুৱেও পৰিধান কৰিব লাগিব হেলমেট। শিশুৰ সুৰক্ষা সন্দৰ্ভত পথ পৰিবহণ মন্ত্ৰণালয়ৰ নতুন নিৰ্দেশনা, শিশুৰ ক্ষেত্ৰত ক্ৰেছ হেলমেট ছেফটি হাৰ্নেছৰ ব্যৱহাৰ বাধ্যতামূলক। মটৰ চাইকেলত চাৰি বছৰৰ তলৰ শিশুৰ বাবে ক্ৰেছ হেলমেটৰ ব্যৱহাৰ বাধ্যতামূলক। শিশুৰ সুৰক্ষাৰ বাবে মটৰ চাইকেলত ছেফটি হাৰ্নেছৰ ব্যৱহাৰ কৰিব লাগিব। সুৰক্ষা হাৰ্নেছ হৈছে শিশুৱে পিন্ধিব লগা এক বেল্ট জাতীয় সৰঞ্জাম যিটোত এযোৰ ফিতা সংলগ্ন কৰা থাকে। চালকৰ সৈতে সুৰক্ষা হাৰ্নেছেৰে শিশুটিক সংলগ্ন কৰি ল'ব পাৰি, যাৰ ফলত শিশুটি মটৰ চাইকেলৰ পৰা পৰি যোৱাৰ সম্ভাৱনা নাথাকে। ঘণ্টাত 40 কিলোমিটাৰতকৈও অধিক বেগত হ'ব নোৱাৰিব শিশু কঢ়িয়াই নিয়া বাহনখন। চেণ্ট্ৰেল মটৰ ভেহিকলছ ৰুলছ 2022ৰ অধীনত এই নিৰ্দেশনা। আমি পুনৰবাৰ জনাইছোঁ, মটৰ চাইকেলত চাৰি বছৰৰ তলৰ শিশুৱেও পৰিধান কৰিব লাগিব হেলমেট। সততে দেখিবলৈ পোৱা যায় যে একাংশ অভিভাৱকে কণমানিসকলক হেলমেট পৰিধান নকৰায়, যাৰ ফলশ্ৰুতিত প্ৰায়েই অঘটনৰ সময়ছোৱাত শিশুৰ বেয়া খবৰ আহে। গতিকে সেই বেয়া খবৰবোৰ যাতে নাহে তাৰ ফলশ্ৰুতিত বা তেনেধৰণৰ চিন্তা চৰ্চাৰে কিছু দিশ আচলতে সংযোজন কৰা পৰিলক্ষিত হৈছে। শিশুৰ সুৰক্ষাৰ বাবে মটৰ চাইকেলত ছেফটি হাৰ্নেছ ব্যৱহাৰ কৰিব লাগিব বুলি ইতিমধ্যে নিৰ্দেশনা প্ৰদান কৰিছে। সুৰক্ষা হাৰ্নেছ হৈছে শিশুৱে পৰিধান কৰিব লগা এক সৰঞ্জাম, বেল্ট জাতীয় সৰঞ্জাম যিটোত এযোৰ ফিতা সংলগ্ন কৰা থাকে, যি ফিতাই আচলতে চালকৰ আসনত থকা লোকজনৰ সৈতে সুৰক্ষা হাৰ্নেছেৰে শিশুটিক সংলগ্ন কৰি ল'ব পাৰি, যাৰ ফলত শিশুটি মটৰ চাইকেলৰ পৰা পৰি যোৱাৰ সম্ভাৱনা নাথাকে। ঘণ্টাত 40 কিলোমিটাৰতকৈ বেছি হ'ব নোৱাৰিব শিশু কঢ়িয়াই নিয়া মটৰ চাইকেলৰ গতিবেগ। চেণ্ট্ৰেল মটৰ ভেহিকলছ ছেকেণ্ড এমেণ্ডমেণ্ট ৰুলছ 2022ৰ অধীনত এই নিৰ্দেশনা। আৰু মটৰ চাইকেলত চাৰি বছৰৰ তলৰ শিশুৱেও পৰিধান কৰিব লাগিব হেলমেট, অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। প্ৰায় সময়তে দেখিবলৈ পোৱা যায় যে একাংশ অভিভাৱকে শিশুক বা নিজৰ সন্তানক হেলমেট পৰিধান নকৰায়। তেনে ক্ষেত্ৰত কিন্তু এতিয়াৰে পৰা সাৱধান হোৱা প্ৰয়োজন, কাৰণ নতুন নীতি নিয়ম ইতিমধ্যে বলবৎ হোৱা পৰিলক্ষিত হৈছে। আৰু মটৰ চাইকেলত চাৰি বছৰৰ তলৰ শিশুৱে যদিহে হেলমেট পৰিধান নকৰে আৰু শিশু কঢ়িয়াই নিয়া মটৰ চাইকেলখনৰ যদি গতিবেগ 40 কিলোমিটাৰতকৈ অধিক হয়, তেন্তে প্ৰয়োজনত শাস্তিৰো সন্মুখীন হ'ব পাৰে একাংশ চালক তথা অভিভাৱক। পুনৰবাৰ জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো।